नमस्कार एक विशेष खबर अपराधर रयमभूम परिणत नलबारी सहर नलबारी आरक्षी निष्क्रियतार सूझ लहर मजमजियाते चोर सन्क बृद्धि पा पर तीनजिया दुरबृत दले कौशले लगल विलाषी स्कर्पिओ बन ए एस ओवान फोर जे एट फोर डबल एट नम्बर स्कर्पिओ बन गी नाम पघिन्द्र कलिता जानवरा नलबारी आरक्षी निष्क्रियतार सूझ लोर तांडव उल्लेख्य अपराधी रयमभूम परिणत हुआ नलबारी सहर जो निशा तीन विलाषी वाहन चोरे चोर कर घटना समग्र जिला चांचल्य सृष्टि घटनार विवरणी अनुसरी जो निशा नलबारी सदर थानार निजे समीपर इंडियन अयलर दीपत राखी थ पघिन्द्र कलितार ए एस ओवान फोर जे एट फोर डबल एट नम्बर स्कर्पिओ वाहन तीनजिया एट दुरबृत्तर दले बलेरो वाहन लार कथा गम पा এই সমগ্র দৃশ্য সিসিটিভির ক্যামেরাত বন্দী হয় যদিও এতিয়ালৈকে নলবাড়ী আরক্ষী কোনো সুসূত্র উলিয়াব পৰা নাই। পুনৰবাৰ জনাইছো নলবাড়ী আরক্ষীর নিষ্ক্রিয়তার সুযোগ লৈ চোরৰ তাণ্ডৱ। উল্লেখযোগ্য যে অপরাধী রৈমভূমিত পরিণত হওয়া নলবাড়ী চহৰত যোৱা নিশাও এখন বিলাসী বাহন চোরে চুরি কৰি নিয়াৰ ঘটনা সমগ্র জিলাখনতে চাঞ্চল্য সৃষ্টি কৰিছে। ঘটনার বিবরণী অনুসরি যো নিশা নলবারী সদর থানার নিচে সমীপর ইন্ডিয়ান অয়েলর ডিপোট রাখি থা পখীন্দ্র কলিতার এ এস ওয়ান ফোর জে এইট ফোর ডবল এইট নম্বর স্কর্পিও বাহন তিনজনিয়া এটা দুর্বৃত্তর দলে এখন বলেরো বাহনত আহি কৌশলে লওয়ার কথা পোহলে আহিছে। এই সমগ্র দৃশ্য সিসিটিভির ক্যামেরাত বন্দী হয় যদিও এতিয়ালৈকে নলবারী আরক্ষী কোনো সুসূত্র উলিয়াব পৰা নাই। মই ঘৰ দৰং গুটি আছিল তেলিপুটুত, তাৰপিছত ৰাতি গাড়ীখন লেটাবাদ লৈ গুচি গৈছিল। আছে কি ক'ব, এই থানাৰ ওচৰত কেইজন আছিল? সিহঁতে তিনিটা আহিছিল, বলেৰো লৈছে সিহঁতে। হয় থানাৰ ওচৰতে কি ক'ব, এইখিনি কি ক'ম মই এতিয়া, মোৰ ক'ব লাগে আনি কোৱা নাই। এতিয়া থানাটো আছে থাকোঁতে কিমান দিন হৈছিল গাড়ীখন লোৱা? গাড়ীখন লগাৰ 19 মাহ হ'ল। গাড়ীখন ঘৰ দৰমতে আছিল তেলডিপুত। গাড়ীখনৰ নাম্বাৰ এ এছ ফৰ্টিন জে এইট ফ'ৰ ডাবল এইট স্কৰ্পিঅ'। মই ঘৰ দৰমতে আছিল তেলডিপুত, তাৰপিছত ৰাতি গাড়ীখন লেটাবাদ লৈ গুচি গৈছিল। নলবাৰী আৰক্ষীয়ে এতিয়া নলবাৰী চহৰত সংঘটিত হৈ থকা চুৰি কাণ্ডৰ বিৰুদ্ধে কি পদক্ষেপ গ্ৰহণ কৰিব, নলবাৰী আৰক্ষীয়ে ৰহস্যৰ উদঘাটন উলিয়াবলৈ সক্ষম হ'বনে নাই, এয়া এক ডাঙৰ প্ৰশ্ন। ইয়াৰ লগে লগে ষ্টুডিঅ' মজিয়াৰ পৰা মই নিশা শৰ্মা বিদায় লৈছোঁ। পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল পি আই নিউজ। ধন্যবাদ।